হে দোস্তো নমস্কাৰ, ৱেলকাম টু মাই ইউটিউব চেনেল ৰূপম গুৰুজ ব্লগ। কেনে আছে আপোনালোক? আশা কৰিছোঁ সকলোৱে ভালেই থাকে। আজি এটা বিশেষ ভিডিঅ' মই আপোনালোকলৈ আকৌ লৈ আনিছোঁ। এইটো ভিডিঅ'টো হৈছে আপোনাৰ ঘৰত, নিজৰ ঘৰখনত পানী যিখিনি আমি ইউজ কৰোঁ, সেই পানীখিনি কেনেকৈ আমি আইৰণমুক্ত কৰি বা পৰিষ্কাৰ কৰিবৰ কাৰণে ফিল্টাৰৰ যোগেদি কেনেকৈ আমি ঘৰতে কম খৰচতে কৰিব পাৰোঁ, তাৰ এটা সৰু মই ভিডিঅ' আজি বনাম বুলি ভাবিছোঁ। গতিকে আশা কৰিছোঁ ভিডিঅ'টো নিশ্চয় চাব, স্কিপ নকৰিব। গতিকে আহক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো আমি এতিয়া ওপৰত আছিলোঁ, তলত যাম। What if you had it all with nobody to call? Maybe then you know me. Cause I've had everything, but no one's listening. And that's just oh so lonely. I'm so lonely. তো গাইজ, আপোনালোকেতো জানেই এটা ফিল্টাৰ বনাব হ'লে এইখিনি মেটেৰিয়েল আপোনাৰ আৱশ্যক হয়। এইখিনি মোটা বালিটো, নৰ্মেল বালিটো নহয়, যিটো মোটা বালি আহে কানাই ঘাটতকৈ ডাঙৰ যিটো এটা বালি আহে, স্পেচিয়েলি আপুনি ফিল্টাৰৰ কাৰণে এইটো পোৱা যায়। যিসকলে নাজানে তেওঁলোকৰ বা আজিলৈকে কৰা নাই, তাৰ কাৰণে সেইখিনি কথা কৈছোঁ মই। এইখিনি চাওক, মোৰ পুৰণা মানে আছিল সৰু সৰু গুটি, কিন্তু এইখিনি জাম কৰে বুলি ক'লত মই এইখিনি উলিয়াই দিলোঁ আৰু আইৰণখিনি বহি গৈছে। আৰু পাথৰৰো আপোনাৰ কেইবাটাও চাইজ লাগে, এটা ডাঙৰ হ'ব, এটা মিডিয়াম আৰু এটা একেবাৰে সৰু। দুটা মটৰ আছে, এটা পানীটো সম্পূৰ্ণ ওপৰলৈ উঠায় আৰু এটাই আপোনাৰ এইটো পাইপে এইটো এই টেংকিটো উঠায় ৰিজাৰ্ভাৰটো। তো টেংকিটো মই ওপৰত নবনালোঁ, সেইটো কাৰণে ওপৰত বনোৱা নাই, কাৰণ এই এতিয়া চফা কৰাৰ সময়ত প্ৰব্লেমটো এই সময়ত দিয়ে। এতিয়া এওঁলোকে যদি চফা কৰিছে, এইটো তলত হোৱাৰ কাৰণে কিমান কষ্ট হৈছে, তো ওপৰত হোৱাহেঁতেন আৰু বেছি কষ্ট হ'লহেঁতেন। সেইকাৰণে মই বস্তুটো তলত বনালোঁ। আপোনালোকেও চেষ্টা কৰিব, মোৰ হিচাপত তলত বনালে বেছি ভাল হয়। এতিয়া মই আপোনালোকক ওপৰলৈ গৈ দেখাবলৈ চেষ্টা কৰিম য'ত ফিল্টাৰৰ মেইন পইণ্টটো বহিছে। মই আজি চেণ্ডেলেই ছিগি গ'ল এই ওপৰত। এইটো চাওক, ইয়াত তলত প্ৰথমতে আমি ইটা দিলোঁ। ইটা দিছা ন ভাই? ইটা দিছে, তাৰপিছত এই ইটা দিয়াৰ পিছত ডাঙৰ ইটাটো দিছে, যিটো আমাৰ ৰেড ব্ৰিক্স বুলি কয়। তাৰপিছত এই নেটখন দিছোঁ। নেটখন দিয়াৰ পিছত এতিয়া এই বালিটো ধুই লৈ এই গুটিটো, চৰি গুটিটো দিয়া দিয়া হৈছে, গুটিটো সম্পূৰ্ণ দিয়া হ'ব। এইখিনি বালি চাওক, আইৰণ আছিলে সেইটো কাৰণে উলিয়াই পেলাই দিলোঁ। এতিয়া এইটো নতুন বালিটো তাৰপৰা আহিব আৰু নতুন বালিটো ইয়াত দিম। সেইটো আপুনি মানে পানী দি ধুব লাগিব প্ৰথমতে। আৰু এই বস্তুটো চাওক গাইজ, এইটো যিটো মই দিছোঁ, এইটো সৰু সৰুকৈ এনেকৈ চাৰিডাল পাইপ দি দিছোঁ। কিছুমানে এটাতে দিয়ে, কিন্তু মই সেইটো ভুল হ'ব বুলি ভাবিলোঁ আৰু এনেকৈ চাৰিটাত দি দিছোঁ। তো এনেকৈ মানে দিলে কি হয়, পানীটো ধৰক বেছিকৈ ফ্ল' হৈ তলত আহিব আৰু দ্বিতীয়টো কথা মানে কম পৰিমাণে আইৰণ তাত জমা হ'ব। এইটো গাই চাওক, পানীটো এনেকৈ ফিল্টাৰ হৈ আহিব, বৰ্তমান ফিল্টাৰ হোৱা নাই কিন্তু এইটো আহিব আৰু। এতিয়া এই ৰিজাৰ্ভাৰটোৰ ওচৰত এটা এনেকুৱা পাইপ, হোজ পাইপৰ নিচিনা পাইপ লগাবলৈ আপোনালোকে নাপাহৰিব, কাৰণ যেতিয়া আপুনি ফিল্টাৰটো চাফা কৰিব, তো মই এইডাল এনেকৈ খুলি দিলে সম্পূৰ্ণ ৱেষ্টেজখিনি বাহিৰলৈ গুচি যায়। গুড মৰ্ণিং ফ্ৰেণ্ডছ, কালি অলপ দেৰি হৈ গ'ল, গতিকে ফিল্টাৰটো সম্পূৰ্ণ দেখাব নোৱাৰিলোঁ। আজি আকৌ আহিছোঁ যোৰহাটলৈ সম্পূৰ্ণ পৰিয়ালৰ সৈতে। ভাইটিৰ ঘৰত যাম আৰু ভণ্টিৰ ঘৰত যাম, গতিকে এইটো কমপ্লিট লাষ্ট মানে ফিল্টাৰৰ যিটো কমপ্লিট হৈ গ'ল দেখাই আছোঁ। বাৰু বাই বাই। ট্ৰেইনখন দেখিলে ভয় লাগে নহয়, ঐ ভয় কৰ নে ট্ৰেইন দেখিলে তই?
হা ঐ ভয় পেটোৱা, ট্ৰেফিক জাম হৈ গ'ল ইয়াত, ট্ৰেইনখনো কিবা এটা চেঞ্জ কৰিছে। এইটো চবতকৈ ওপৰত আপোনাৰ পালিটো পৰিল, ইয়াৰ তলত কয়লা আছে, এনেকৈ তৰপ তৰপ দি, আৰু এটা আপোনালোকে মই দেখুৱাবলৈ পাহৰিলোঁ, এনেকুৱা এটা নেট আছে, সেই নেটটো দি প্ৰতিটো তৰপতে নেটটো দিয়া হয়, আৰু নেটটো দিয়াৰ পিছত পানীটো ইয়াত পৰে আৰু ফিল্টাৰ হয় আপোনাৰ এইফালে, আপোনাৰ এইটো ফিল্টাৰ আৰম্ভ হৈ গ'ল। তো এতিয়া অলপ পানীটো মানে কি পানীটো এতিয়া অলপ বেয়া আহিছে, অলপ এদিন দুদিনৰ পিছত ধুনীয়া পানী আহিবলৈ আৰম্ভ কৰিলে। তাৰ পৰা আহিলোঁ গাইজ, এতিয়া গাঁৱৰ ঘৰত আছোঁ, দেউতাৰ ঘৰত আহিলোঁ। তো ভিডিঅ'টো কেনেকুৱা পালে নিশ্চয় এবাৰ জনাব, লাইক কমেণ্ট শ্বেয়াৰ নিশ্চয় কৰিব। আজিলৈ আহোঁ, বাই বাই।